Hello guys, welcome to Edithan channel. So jadar me everyone. So guys, aji eta video le ahise apunar usrot. Etu fisher mane special fish curry banai asu moi. Etu ingredients hoy ki ase hetu dekhai asu moi apnalokok. Etu hoy mane ইয়াতে আছে মেথিৰ গুটি আৰু ইয়াতে আছে বেহৰৰ গুটি মাষ্টাৰ সিড আৰু ইয়াতে আছে লং আৰু দালচিনি আৰু এটো কাৰি পত্তা হয় আৰু এটো হয় গাৰ্লিক এটো হয় জিঞ্জাৰ আৰু এটো হয় অকমান মানে পিয়াজ মই কুটি লৈছো আৰু এখিনি হয় আদা কুটি লৈছো এখিনি ৰসুন কুটি লৈছো এটো পিয়াজখিনি কুটি লৈছো মানে যেটো মই কুটি লৈছো হেতু মানে এনে খালি চেচি ফলে লৈছো মানে এটো বেছি মানে গ্ৰাইণ্ড কৰা নাই এনে মই মানে থেতলাই লৈছো আৰু হল ইয়াতে দেখাই আছো কি আছে হেখিনি আৰু ইয়াতে চাব পাৰে এটো হল চিলি পাউডাৰ আৰু ধনিয়া পাউডাৰ মানে এটো হল মানে কোৰিয়ান্ডাৰ পাউডাৰ এন্ড চিলি পাউডাৰ হয় এটো দিম এটো ফিশ কাৰীটো বহুতে ইজি প্ৰসেছত বনোৱা হয় এটো কাৰণে মই দেখাই আছো এটো ফিশ কাৰীটো বনালে মানে ফ্ৰাই কৰিব নালাগে আৰু কি এটো মানে সাউথ ইন্ডিয়ান ষ্টাইল হয় সো গাইস আগত মই কি কৰি আছো এটো দেখাই লো এটো খৰিয়ৰ গুটিখিনি দি দিলো আৰু এটো হল মেথিৰ গুটিখিনি দি দিলো So guys, মেথিৰ গুটিখন আৰু খৰিয়ৰখিনি দি দিলো এতিয়া আদা আৰু ৰসুনখিনি দি দিলো এটো হল আদা আৰু ৰসুন So guys, হিখিনি বস্তুখিনি দি দিলো এতিয়া চাব পাৰে আপোনালোকে যোনটো আদা ৰসুন আৰু হল মেথিৰ গুটি বেহৰৰ গুটি যোনটো মাষ্টাৰ সিড আছিল আৰু ফেনগ্ৰিক সিড আছিল হেতু দুটাই দি দিলো এতিয়া আমি কাৰি পাতাখিনি দি দিও সৰি কাৰি পাতা নহয় এখিনি পিয়াজ যোনটো মই ৰাখিছিলো এই পিয়াজখিনি দি দিলো আৰু এই কেঁচা জ্বালা দুটা ৰাখিছিলো হেতু দি দিলো তাৰ পিছতে মই এতিয়া দি দিও এখিনি কাৰি পাতাখিনি এটো হল কাৰি পাতা So guys, এটো কমন ব্রাউন হৈ গল এতিয়া আমি জলকীয়া গুড়াখিনি দি দিও এটো হল জলকীয়া গুড়া আপোনালোকে চাব পাৰে জলকীয়া গুড়াখিনি অকমান বেছিকৈ দিব লাগিব এটো হল আমাৰ ধনিয়া পাউডাৰখিনি ইখিনি ইনগ্ৰেডিয়েন্টসতে আমাৰ ফিশ কাৰীটো হৈ যাব আৰু যোনটো মই এটো ৰাখিছিলো ইয়া দালচিনি আৰু লং হেখিনিও দি দিও এটো চাব পাৰে এখিনিও দি দিলো ইয়াতে বেছি তেল দিয়া নাই ইয়াতে মাছৰ তেলখিনি আছে হেখিনিও huমাই দিম মই হে কাৰণে মই বেছি তেল দিয়া নাই যোনটো তেলখিনি আছে হেখিনিও huমাই দিম আৰু ইয়াতে মেইন ইম্পৰ্টেন্ট ইনগ্ৰেডিয়েন্টস আছে হেতু ইনগ্ৰেডিয়েন্টস মই দেখাই আছো আপোনালোকে চাব পাৰে 1 মিনিট এটো ফিশ কাৰীৰ কাৰণে বহুত ইম্পৰ্টেন্ট ইনগ্ৰেডিয়েন্টস হেতু মই দেখাই আছো আপোনালোকে চাও এটো মই ভিজাই ৰাখিছিলো এটো মানে আমি মানে খেকেৰা টেঙা বুলি কও ন হেখিনি টেঙাটো হয় এটো হুকাই ৰাখি ফলে মানে থৈ দিয়া হৈছিল এটো মানে সাউথত বেছি পায় আৰু সাউথৰ মানুহে ইউজ কৰে এটো টেঙাখিনি সো আপোনালোকে যদি লাগে তেতিয়া হলে অনলাইনৰ পৰা আপোনালোকে হেতু লৈ লব পাৰে এটো ফিশ কাৰী বনালে এটো লাগিবই সো এতিয়া আমি দি দিও হালধি পাউডাৰ দি দিলো এতিয়া নিমখ অকমান দি দিও নিমখখিনি যে স্বাদ অনুসাৰে দিব লাগিব এখিনি নিমখ দি দিলো আৰু যিখিনি মই টেঙা পানী ভিজাই ৰাখিছিলো হেখিনি এতিয়া ঢালি দিও ইয়াতে চাব পাৰে এতিয়া ভালকে মিক্স কৰি দিও মই মিক্স কৰি এটো ভালকে উতুলাই লব লাগিব উতুলি গলে তাৰ পিছত ফিশখিনি মই দি দিও এটো 5-10 মিনিটৰ কাৰণে মই উতুলিব দিও যিখিনি মই বস্তুবিলাক দিফালে হেতু মানে উতুলাইছো এটো চাব পাৰে এটো ভালকে উতুলি আহিছে এতিয়া এখিনি মই পানী দি দিও পানী দিয়াৰ পিছত মানে পানী ঢালাৰ পিছত মাছখিনি huমাই দিম এতিয়া পানীখিনি huমাই দিলো এটা উতুলিবৰ কাৰণে চাও আৰু 5 মিনিট মান উতুলাৰ পিছত মাছখিনি huমাই দিম এটো এতিয়া ফ্লেমটো হাই কৰি ফলে মই ঢাকি দিও অকমানৰ কাৰণে এটো ফিশখিনি 5 মিনিট পিছত huমাই দিম মই ঢাকনিখিনি গুছাই দিলো তাৰ পিছত এখিনি ফিশখিনি huমাই দিও এতিয়া আপোনালোকে চাব পাৰে এটো এনেকাকে উতুলি থাকিলে আমি মাছখিনি huমাই দিব লাগিব এতিয়া মাছখিনি এনেকাকে huমাই দিও মই পুৰা হৈ গল এটো মই লাৰি দিও এতিয়া লাৰি ফলে আকৌ 10 মিনিটৰ কাৰণে এটো ঢাকি দিও চাব পাৰে এই মাছখিনি এনেকা এটো এতিয়া আৰু 10 মিনিটৰ কাৰণে মই ঢাকি ৰাখি দিও হিজিবলে এটো হাই ফ্লেমতে ৰাখিম দিও
সো গাইজ এই ফিছ কাৰীটো কেনে লাগি আছে আপোনালোকে প্লিজ এবাৰ লাইক আৰু কমেণ্ট কৰি শ্বেয়াৰ কৰি জনাব ঠিক আছে এতিয়া মাছৰ তেলখিনি অকমান আছিলে সেই মাছৰ তেলখিনি অকমান দি দিওঁ মই অকমান ৰাখি দিম দিয়ক সৰু মাছৰ লগত মই মানে এটো কুচুৰ লুটি আনিছো হেতু কুচুৰ লুটিখন মই মানে বনাম বুলি এখিনি ৰাখি দিও আকো আৰু এখিনি মাছতে হুমাই দিলো এটো ভালকে হিজিবলৈ দিও ঢাকি দিও এতিয়া ভালকে এতিয়া মই ঢাকনিখিনি অতৰাই দিও সবাই চাও পাৰে আমাৰ ফিছ কাৰীখন এটো উতলি আছে আৰু কেনে লাগি আছে প্লিজ এবাৰ লাইক আৰু কমেন্ট কৰি জনাব আৰু আজি মানে কুচুৰ লগত খিনি হৰ কুচুৰ লতা হয় মানে এটো কুচুৰ লতা আৰু সৰু ফিছৰ লগত বনাম এটো বুলি ভাবি আছো অকমান মাছৰ তেল ৰাখিছো এটো মানে কুচুৰ লতা দিম বুলি ভাবি আছো আৰু ইখিনি আমাৰ ফিছ কাৰী যোনটো হয় এটো বহুত স্পেশালি যদি আপুনি বনাব বিচাৰে তেতিয়া হলে মাটিৰ বাচনত বনাব লাগে আৰু মাটিৰ বাচনত বনালে মানে বহুত ভাল আৰু বহুত স্বাদিষ্ট হয় সো গাইজ যদি মই বনাইছো তো ভাল লাগে প্লিজ এবাৰ মানে লাইক কৰি দিব আৰু কমেন্ট কৰি জনাব কেনে লাগিছে ইমান ভাল হোৱা নাই মই জানি আছো একচুয়ালি মানে ইনগ্ৰেডিয়েন্টস বিলাক যিখিনি বস্তুবিলাক দিছো মই সবজিখিনি ভালকে দেখাব পাৰা নাই ভিডিওটো ইমান ভাল হ'ব নোৱাৰে কিন্তু প্লিজ যদি ভাল লাগে এবাৰ লাইক কৰি জনাব সবজিখিনি হৈ গৈছে এতিয়া মই নিমখ চাই নমাই দিম বুলি ভাবি আছো সো গাইজ মোৰ সবজিখিনি হৈ গল এতিয়া মই 10 মিনিট ঢাকি ৰাখাৰ পিছত 15 মিনিট আৰু মই উতলাইছিলো তো এতিয়া নমাই দিও মই নমাওৰ পিছত মই দেখাই আছো সবজিখিনি উলাই ফেলে প্লেটত ওকে সো গাইজ মোৰ সবজিখিনি কেনে লাগিছে এবাৰ লাইক আৰু কমেন্ট কৰি জনাব এইখিনি হল মোৰ ফিছ কাৰীটো হৈ গল আৰু এটা পিছিয়াতে উলাই লও মই সো গাইজ মোৰ সবজিখিনি কেনে লাগিছে প্লিজ এবাৰ মোক কমেন্ট কৰি জনাব এটো মোৰ সবজিখিনি হৈ গিছিলে হেতু নমাই ৰাখিলো মই এটো বহুত স্পেশাল আৰু বহুত টেস্টি হয় আপোনালোকে যদি ইচ্ছা কৰে প্লিজ এবাৰ বনাই ট্ৰাই কৰি চাব আৰু খাব আৰু কেনে লাগিছে মোৰ সবজিখিনি চাই প্লিজ এবাৰ লাইক কৰি আৰু কমেন্ট কৰি জনাব সো গাইজ মই যিখিনি সবজিখিনি বনাইছো যদি আপোনালোকে জানিব বিচাৰে মোক এবাৰ কমেন্ট কৰি আপোনালোকে সুধি লব পাৰে এখিনি সবজিবোৰ মই যেনেকা বনাইছো বহুত সিম্পল প্ৰসেস হয় এটো মই ইয়াতে ফাৰ্স্ট তেল দিছো তেল ঢালি ফেলে মই ইয়াতে বেহৰৰ গুটি দিলো বেহৰৰ গুটি দিয়াৰ পিছত তাৰ পিছত মই কি দিলো ফেনোগ্ৰিক সিড মানে যোনটো মেথিৰ গুটি আৰু দিলো আদা নহৰু তাৰ পিছত কাৰি পাতা পিয়াজ জলকীয়া আৰু হালধি গুড়া জলকীয়া গুড়া নিমখ স্বাদ অনুসাৰ হিখিনি দিলো আৰু হিখিনি দি ফালে মিলাই মই এটো যোনটো স্পেশাল যোনটো টেঙা আছিল হিখিনি টেঙাৰ পানীটো ভিজাই ৰাখাটো দিলো দিয়াৰ পিছত উতলাৰ পিছত মই দিলো কি পানীটো যিখিনি দিছিলো হিখিনি উতলাৰ পিছত আৰু এবাৰ পানী দিলো পানী দিয়াৰ পিছত হেতু উতলি আছিল পিছত মই কি কৰিলো মাছখিনি দি দিলো মাছখিনি দিয়াৰ পিছত 10 মিনিট মই ঢাকি ৰাখাৰ পিছত এই সবজিখিনি তাৰ পিছত আকৌ মই 15 মিনিট হেতু উতলাই লৈছিলো সো এখিনিয়ে মই কৰিছিলো যদি আপোনালোকে ভাল লাগে প্লিজ এবাৰ লাইক আৰু শ্বেয়াৰ কৰি জনাব মোক এণ্ড থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং দিস ভিডিও বাই বাই